নমস্কাৰ কি খবৰ আজি মানে সময় অলপ পাইছোঁ কামবোৰ হৈ গ'ল মই ভাবিলোঁ এইখিনিতে মানে অলপ মণি কিনি আনিছিলোঁ অনলাইনৰ পৰা আনিলোঁ এইখিনি মণি মানে কিছু মণি আৰু অনলাইন আনিলোঁ ফ্লিপকাৰ্টৰ পৰা আনি ভাবিলোঁ মণিখিনি কাটি লওঁ এইখিনি কিন্তু মই বিক্ৰী গ'লোঁ এডাল গাঁঠা হৈ গ'ল প্ৰধান এইটো গাঁঠিটো আকৌ এওঁ মানে আমাৰ এওঁহে গাঁঠিটো পাৰিব তাৰমানে এইখিনি কাটি ল'ম এই এডাল মণি ফ'ৰ হাণ্ড্ৰেড এইখিনি বিক্ৰীৰ কাৰণে আনিছোঁ কাৰণ মোৰ মণিখিনি দেখি বহুতে মানে বিচাৰি আছে মণি সেইকাৰণে ফ্লিপকাৰ্টৰ পৰা মণিখিনি অৰ্ডাৰ কৰি আনিছোঁ আনি এতিয়া মই গাঁঠি আছোঁ আচ্ছা এতিয়া মানে কথাটো হ'ল আগতে মণি বিচাৰি বজাৰে বজাৰে ঘূৰিছিলোঁ হয় নে নহয় কিন্তু এতিয়া অনলাইন অহাৰ পিছৰ পৰা মানুহে অনলাইনতে বজাৰ কৰা হয় আগতে বজাৰ কৰাৰ মাদকতাটো এটা বেলেগ আছিল বজাৰলৈ গৈ আপুনি ভাল পায় নে নাপায় মোৰ মানে সেই সৰুৰ কথাবিলাক মনত পৰে দেই বজাৰলৈ আমাৰ মানে আমি সৰুতে তেনেকৈ বজাৰলৈ যোৱা নাছিলোঁ বজাৰ কৰিছিল আমাৰ পিতাই ঘৰৰ প্ৰয়োজনীয় সকলো বস্তু পিতাই ডাঙৰ বেগ এখনত কান্ধত লৈ বজাৰলৈ গৈ বজাৰলৈ গৈছিল আৰু বেগ ভৰ্তি কৰি বজাৰ আনিছিল আজি মানে কি পাচলি খাব সপ্তাহটোত প্ৰতিদিনে বজাৰলৈ নগৈছিল তিনিদিনৰ মূৰত এদিন বজাৰত গৈছিল হাত বহিছিল তাত সেই হাতলৈ যাই সপ্তাহটোৰ মানে তিনিদিনৰ মূৰে মূৰে যাই সপ্তাহটোৰ কাৰণে গোটেই পাচলি লৈ আহিল আনহাতে কানি কাপোৰ আমাৰ মায়ে শালতে বৈছিল আৰু ডাঙৰ কথাটো কি আমাৰ চোতালৰ আগত এডাল কপাহৰ গছ আছিল আৰু কপাহৰ পৰা মায়ে সেই কপাহৰ পৰা সূতা কাটি সেই সূতাৰে কাপোৰ বৈছিল সেই সূতাৰে মায়ে পাজি বনাই লগুণ গাঁঠিছিল এটা মানে আৰু ঘৰতে শাল আছিল আচ্ছা তাৰপিছত সময় গৈ গৈ থাকিল আৰু তাৰপিছত বাইদেউহঁত যেতিয়া লাহে লাহে ডাঙৰ হ'ল বজাৰলৈ বাইদেউহঁত যাব পৰা হ'ল নিজৰ ভাল লগা বস্তুকেইটা কিনি আনিব পৰা হ'ল এনেকুৱা নহয় যে উভয় নদীকৈ বজাৰ কৰিছিল যিখিনি প্ৰয়োজনীয় যিখিনি নহ'লে নচলে সেইখিনি বজাৰ বাইদেউহঁতে নিজে কৰি আনিছিল কিন্তু তাৰ পিছৰ সময়খিনি দ্ৰুত গতিত পৰিৱৰ্তন আৰু এই পৰিৱৰ্তনৰ সময়ছোৱাত অৰেঞ্জ কালাৰৰ মানে হেৰি মণিটো গাঁঠিবলৈ বহুত দিগদাৰ হৈছে তাৰমানে ক্ৰিষ্টেলৰ চাৰিওফালে মানে হেৰি থকা যেন নাই বিন্ধাটো চাৰিওফালে থকা যেন লাগে সেইটো কাৰণে কিন্তু বগা মণিটোৰ একো প্ৰব্লেম নাই বিন্ধা এটাই আছে তেনেকুৱা কথা এইটো লগে লগে হৈছে কিন্তু এইটোত দিগদাৰ লাগিছে আচ্ছা তাৰ পিছত এনেকুৱা সময় আহিল যে বজাৰলৈ নিজে যায় কি বস্তু লাগিব কি বস্তু ভাল লাগিব কোনটো বস্তু ঘৰত খাম কোনটো বস্তু পিন্ধিম নিজেই বজাৰ কৰিব পৰা হ'ল আৰু নিজে বজাৰ কৰাৰ এটা মাদকতা বেলেগ আছিল বজাৰলৈ গ'লোঁ ভাল বস্তুটো চালোঁ চাই চাই কিনিলোঁ হয় নহয় নহয় এখন বজাৰৰ বেগত বহুত মানুহৰ বহুত ধৰণৰ সপোন থাকে এই যে বেগ এখন লৈ দেউতাকে কেতিয়াবা বজাৰলৈ যায় তেওঁৰ বিদেশত থকা সন্তানটো আহিব আৰু তেওঁ ভালপোৱা বস্তু বিধে বিধি কিনি আনিব এই যে মাকে বজাৰলৈ যায় তেওঁৰ হোষ্টেলত থকা ছোৱালীজনী দুদিন পিছতে ঘৰলৈ আহিব তাই ভাল পোৱা বস্তু বিধে মেলি আনিব কেতিয়াবা এই যে ল'ৰা ছোৱালীহাল ঘৰৰ পৰা ওলাই যাব তাহাঁতক বনাই মেলি পঠাবৰ কাৰণেও বিধে বিধে বস্তু কিনি অনা মাক দেউতাক বায়েক ভনীয়েকৰ ক'তো সপোন থাকে এখন বজাৰৰ বেগত কিন্তু লাহে লাহে সেই কথাটো সলনি হৈ আহিছে এতিয়া মোবাইলতে সকলো ঘৰত সেইদিনাখন ভাত ৰান্ধিব গৈ দেখিলোঁ জিৰা নাই ধনিয়া নাই তাৰপিছত ল'ৰাটোৱে চিঞৰি আছে যে পনীৰ লাগে আহোঁতে পনীৰ আনিবও পাহৰিলোঁ পনীৰ যেতিয়া নাই বিলাহী লাগিল আৰু তাৰপিছত এওঁ বোলো আমো অলপ লাগিছিল এওঁ মোবাইলটো টক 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 কৰি দিলে আৰু ঠিক দহ মিনিট পিছতে ঘৰ আহি পাই গ'ল বস্তুখিনি ইমান এটা মানে কি বুলি কওঁ খৰতকীয়া সময়ত আমি উপস্থিত হৈছোঁ আৰামদায়ক সময়ত যে আমি আৰু এতিয়া ক'ত নগ'লেও বস্তুখিনি ঘৰ আহি পাব পাৰে কিন্তু সেই বস্তুটোৰ মাদকতা আৰু বজাৰত গৈ কিনাৰ মাদকতাটো কিন্তু সদায় সুকীয়া এটা সুকীয়া অনুভৱ এটা সুকীয়া মানে কি বুলি কয় আৰু আৰু এই যে ঘৰৰ পৰা বজাৰলৈ ওলাই যোৱাৰ যিটো ইচ্ছা দাগিদাৰ সেইটো লাহে লাহে মানুহৰ মনৰ পৰাও কমি আহিছে সেইটো কিন্তু বৰ এটা ভাল কথা হোৱা নাই নেকি অলপ বজাৰলৈ ওলাই গ'লে মানুহৰ মনবোৰ মানে অলপ খোলা হৈ যায় চাওক দিনটোতো ঘৰত ঘৰুৱা যিখিনি হোম মেকাৰ হয় তেওঁলোকে ঘৰতে ব্যস্ত হৈ থাকে গতিকে ক'তো ওলাই যোৱাৰ তেনেকৈ সময় নহয় বা সুবিধাও নহয় সময় আৰু সুবিধাৰ অচিলালৈ তেওঁলোকৰ কথা কোৱাৰ লগ নোহোৱা হয় তেওঁলোকৰ নতুনকৈ একো এটা চিন্তা কৰাৰ শক্তি নোহোৱা হয় ঘৰখনত কেৱল ৰন্ধা বঢ়া সেইখিনিয়ে যেন তেওঁলোকৰ জীৱনৰ এটা ডাঙৰ কাম তাৰ বাহিৰে জীৱনত যেন কৰিবলগীয়া একো কামেই নাই অথচ বজাৰলৈ গ'লে ইটো সিটো দেখিলে শুনিলে বহুতখিনি মনটো পাতল হৈ যায় আজি বহুত মানুহ সেইদিনাখন মানে এটা অনুষ্ঠানলৈ গৈছিলোঁ মই তাত এগৰাকী বয়স পঞ্চাছৰ উৰ্ধৰ মহিলাক লগ পালোঁ কিন্তু তেওঁৰ বয়সটো যদিও পঞ্চাছৰ উৰ্ধত কিন্তু মানুহগৰাকী তাতকৈ কিন্তু বেছি বয়স বয়সীয়া যেন লাগিছিল কাৰণ তেওঁৰ মনে তেওঁক মানে সম্পূৰ্ণ অসুস্থ কৰি তুলিছিল ফোন এটা আহিছে ঠিক আছে আচ্ছা ফোনটো ধৰিলোঁ এতিয়া কথাখিনি কওঁ যে মহিলাগৰাকীক মই যেতিয়া লগ পালোঁ তেওঁৰ সৈতে যেতিয়া মই কথা পাতিলোঁ তেতিয়া মহিলাগৰাকীয়ে মোক বৰ দুখেৰে ক'লে যে মোৰ এতিয়া কোনো লগেই নাই আৰু তেওঁৰ মানে ল'ৰা ছোৱালী এষাল আছিল কিন্তু বিয়া হৈ গ'ল আৰু বিয়াৰ পিছত চবেই বেলেগে বেলেগে থাকে তেওঁৰ হাজবেণ্ড ঢুকাইছে ঘৰত তেওঁ অকলে থাকে আৰু কৈছে যে যিমান দিন পাৰোঁ মই থাকিম অকলে কাৰণ ঘৰখন এৰি থৈ মোক ক'তো যাব নিবিচাৰোঁ কিন্তু তেওঁক এটা কথা ক'লে যে মোৰ মনলৈ অনবৰত এটা ভয় ভাৱ আহি থাকে আৰু ভয় ভাৱটোৰ মূল কথা যে মই কাৰোবাক কিবা বেয়াকৈ গ'লোঁ নেকি মই মোৰ কথাৰ পৰা কাৰোবাৰ কিবা অন্যায় গ'ল নেকি মই কথা এটা কোৱাৰ পিছত বাৰে বাৰে ভাবোঁ যে মই কথাটো কিয় ক'লোঁ আচ্ছা মই ক'লোঁ যে এই যে আপোনাৰ মনলৈ ভাৱ আহিল যে কথাটো আপুনি ক'লে কিন্তু কিয় ক'লে সেই ভাৱটো আপোনাৰ মনলৈ কিয় আহে তেতিয়া তেওঁ কৈছিল যে মই আপোনাক মানে মই সাধাৰণতে কথাবোৰ কাৰৰ লগত শ্বেয়াৰ নকৰোঁ কিন্তু আজি আপোনাক লগ পাই কিয় জানো শ্বেয়াৰ কৰিব মন গ'ল মই যেতিয়া কিবা এটা কথা কওঁ মোৰ বোৱাৰীয়ে খুব খং কৰে আৰু মোৰ একমাত্ৰ ল'ৰাৰ বোৱাৰী তেওঁক খং কৰিলে মোৰ বহুত দুখ লাগে কাৰণ মই মোৰ ল'ৰাটোক বহুত কষ্ট কৰি ডাঙৰ কৰিছোঁ তাহাঁতে বেলেগে থাকক কথা নাই তাহাঁতে সুখেৰে থাকক আৰু ঘৰলৈ যিদিনা আহে সেইদিনা সুখ আৰু শান্তিৰে ঘট থকা দিনকেইটা সুখ আৰু শান্তিৰে থাকক কাৰণ আজিছিলো মোৰ কিবা এটা হয় মোৰতো মোক ল'ৰা বোৱাৰীয়ে চাব লাগিব মোকতো আৰু বেলেগ চাওঁতা নাই আৰু তাহাঁতি যদি বেয়া পায় তেতিয়াহ'লে মোক কোনে চাব মই ক'লোঁ যে আপুনি সেই ধৰণৰ ভয় এটা খাইছে নেকি তেতিয়া তেওঁ কৈছে যে ভয়টো খোৱাই কথা কাৰণ মোৰ বোৱাৰীয়ে মোৰ প্ৰতিটো কথাতে দোষ দোষ উলিয়ায় মই যি কথা কওঁ তাকেই মানে কিবা এটা দোষ এটা ওলায় অথচ কথাবিলাক তেনেই সাধাৰণ বা মোৰ দৃষ্টিত মই কোনো দোষ নেদেখোঁ কিন্তু মোৰ বোৱাৰীয়ে মোৰ প্ৰতিটো কথাতে মানে দোষ দেখে আৰু সেইকাৰণে মই আজিকালি তেনেকৈ কথা নকওঁ কিন্তু ডাঙৰ কথাটো কি জানে এই যে মই কথা নকওঁ মোৰ বোৱাৰীয়ে সেইটোতো এটা দোষ উলিয়াইছে যে মায়ে আজিকালি কথা নকয় মানুহ আমি আহিলে বেয়া পায় অথচ মই কথা নকওঁ যে ভয়তে যে মোৰ বোৱাৰীয়ে যাতে মোৰ কোনো কথাত অসন্তুষ্ট হৈ নাযায় চাওক মানুহক কি ধৰণৰ কথাই কেনেকৈ গ্ৰাস কৰে আৰু সেইটো কাৰণে মানুহজনী মানে দিনে দিনে অশান্ত হৈ যাই আছে তেওঁ ক'ত থাকি শান্তি নাপায় তেওঁ একো কৰি শান্তি নাপায় তেওঁ ক'তো মানে ভাল নালাগে আৰু সেইকাৰণে তেওঁ সেই অনুষ্ঠানটোলৈ আহিছিল যে তেওঁৰ সেই ভাল নলগা তেওঁৰ মনলৈ এটা ডিপ্ৰেশ্যন এটা আহিছে সহ মানে আৰু তেওঁ মানে বাৰে বাৰে কিবা অসহায় হৈ যোৱাৰ নিচিনা লাগে তেওঁৰ বুকুখন লাহে লাহে বিষাব ধৰে তেওঁ কৈছে যে তেওঁৰ সেই যে তেওঁৰ মানে যিটো মানসিক অশান্তি সেই অশান্তিটোৰ পৰা তেওঁ মুক্ত কেনেকৈ হ'ব পাৰে সেই ধৰণৰ মানে এটা ধাৰণা লৈ তেওঁ সেই অনুষ্ঠানটোলৈ আহিছিল তেতিয়া মই তেখেতক এটা কথাই কৈছিলোঁ যে আপুনি ইমান বেছি ভয় কিয় খাইছে আৰু কথাৰ চাওক কথা ক'লেহে আপোনাৰ কথা কি কথা ক'ব লাগিব সেইটো আপুনি জানিব অলপ আপুনি কথা কওক অলপ আপুনি বজাৰলৈ ওলাই যাওক মনটো ভাল লাগিব তাৰপিছত তেওঁ ক'লে যে মই বজাৰলৈ যাম কিয় যাওঁ আগতে বজাৰলৈ গৈছিলোঁ ল'ৰা ছোৱালী খালে কি খাব কি ভাল পাব কি পিন্ধিব এতিয়া মোৰ বজাৰলৈ মোৰ কোনো বজাৰত যাব মোৰ মন নাযায় কাৰণ মই এতিয়া বজাৰৰ পৰা কি আনিম কাৰ বাবে আনিম ল'ৰা ছোৱালী উপযুক্ত হৈছে বাহিৰে বাহিৰে থাকে নিজৰ বস্তু তাহাঁতে নিজে কিনে আৰু এতিয়া মই কিনে বস্তুৰ প্ৰতি তাহাঁতৰ আকৰ্ষণো নাই এতিয়াতো আজিৰ ল'ৰা ছোৱালীৰ কাৰণে মাক দেউতাকে একো নাজানে কাৰণ মডাৰ্ণ যিটো তেওঁলোকৰ ৰুচিবোধ সেই ৰুচিবোধৰ সৈতে মাক দেউতাকৰ মিল নাই আৰু সেইটো কাৰণে মাকেও একো নিকিন মই তেতিয়া তেখেতক ক'লোঁ যে আপুনি বজাৰলৈ যাওক নিজৰ পচন্দৰ নিজৰ বাবে আপুনি বস্তু কিনক তেতিয়া তেওঁ কৈছে যে মোৰ এতিয়া একো ভাল নালাগে একো কৰি ভাল নালাগে একো কিনি ভাল নালাগে মই তেতিয়া ক'লোঁ যে আপোনাৰ মানসিক ৰোগ তাতে আছে আপুনি নিজক ভাল পাবলৈ এৰি দিছে আপুনি নিজক ভাল পাওক নিজৰ ভাল লগা কামবোৰ কৰক চব মই নিজক ভাল পাওঁ নিজৰ ভাল লগা কাম মোৰ তেল মই শেষেই হয় মই ভাল পাওঁ আৰু এই ভাল লগাখিনি মই কিয় এৰি দিওঁ এই যে মই মুনিকেইডাল গাঁঠিলোঁ গাঁঠাৰ পিছত বিক্ৰী হ'লে বিক্ৰী কৰিলোঁ নহ'লে নিজে পিন্ধিম কি আছে হয় নাদা হয় কিন্তু ভাল লগা কামটোতো মই নিজে কৰিছোঁ আৰু মোৰ দোকানতো কোনোবা আহিছে লিৰিকি বিদাৰীটো চাইছে এবাৰ পিন্ধি চাইছে ভাল লাগিলে লৈছে নালাগিলে লোৱা নাই এইটোওতো এটা বেলেগ কথা কিন্তু এটা অনুভৱটো কৰিব পাৰিছে গতিকে আপোনালোকে সময় পালে কেতিয়াবা বজাৰলৈ যাব একো নহয় অলপ ভাল লগা বস্তু সামৰ্থ অনুসাৰে মই কৈছোঁ যে অলাগতিয়াল বস্তু আপোনাৰ অপ্ৰয়োজনীয় বস্তু কিনিব নালাগে সেইটো কৰাৰো বেয়া কথা কিন্তু যিটো প্ৰয়োজনীয় যিটো আপোনাৰ ভাল লাগে সময় আপোনাৰ হাতত ধৰক ঈশ্বৰে কিমান দিন দি পঠিয়াইছে কোনেও নাজানে এতিয়া আটাইতকৈ বেছি খৰচৰ দৰকাৰ হ'ল স্বাস্থ্যৰ কাৰণে স্বাস্থ্য মানে চিকিৎসা বিষয়ত বেছি খৰচৰ দৰকাৰ গতিকে হাত খালী কৰি খৰচ কৰিব নালাগে কিন্তু সৰু সুৰা জীৱনৰ যিটো প্ৰয়োজন সেই প্ৰয়োজনখিনি ফুৰাবলৈ চেষ্টা এটা কৰক আৰু প্ৰয়োজনীয়খিনি পাৰিলে নিজে আৰ্জন কৰিব চেষ্টা কৰক সৰু সৰু কাম কৰি সৰু সৰুকৈ মানুহে আজি উপাৰ্জন কৰি কৰাৰ এখন সুবিধা পাইছে এখন প্লেটফৰ্ম পাইছে আপুনি যদি কিবা বিক্ৰী কৰিব খোজে কিবা কাম কৰি আপুনি এটা গছপুলি এটাও আপুনি যদি ঘৰত ৰুইছে তাৰ পৰা চাৰিটা গছপুলি যদি আপুনি আকৌ বেছিকৈ কৰিছে তাৰ পৰা আপুনি ধৰক বিচাৰিছে যে তিনিটা গছপুলি আপুনি বিক্ৰী কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি ফেচবুকতে কৈ দিয়ক নিবলৈ আপোনাৰ মানুহ আহে এইবিলাক বহুত সুবিধা আজি আপোনাক দিছে সেই সুবিধাখিনি গ্ৰহণ কৰক মানুহে কি ক'ব সেইটো বেলেগ কথা কাৰণ আপোনাৰ মনৰ জগতখন মানুহে পঢ়া নাইতো এই যে আপুনি অশান্ত আৰু দুশ্চিন্তাত সময় পাৰ কৰিছে সেই সময়খিনিত কোনেও আহি আপোনাৰ কান্ধত হাতখন থৈ পোৱা নাই যে মই আছোঁ তুমি নিশ্চিন্ত হৈ থকা মই আছোঁ বাবে তুমি একো চিন্তা কৰিব নালাগে কোনেওতো কোৱা নাই এই যিবিলাক মানুহে আপোনাক সাহস দিয়া নাই যিবিলাক মানুহে আপোনাক প্ৰেৰণা দিয়া নাই যিবিলাক মানুহে আপোনাক উৎসাহিত কৰা নাই কোনোদিন সেইবিলাক মানুহে কি ক'ব সেই চিন্তাত আপুনি কিয় সময় পাৰ কৰিব গতিকে ভালেই থাকক মোৰ এইডাল কথা হৈ গ'ল আমাৰ মই এতিয়া গাঁঠিলোঁ গাঁঠিটো এওঁ মাৰি দিব মোৰ মানে গাঁঠিটো অকণমান পিছল হয় তাইতকৈ এওঁ ধুনীয়াকৈ গাঁঠিটো মাৰি দিলে কিমান ধুনীয়া লাগিছে বগা আৰু অৰেঞ্জাৰ মানে এই কম্বিনেশ্যনটো কিমান ভাল লাগে এইডাল গাঁঠিৰ মোৰ মনটো সুখী হৈছেনে মই এইডাল দোকানত ৰাখিম কোনোবাই চাব পিন্ধিব কমেণ্ট কৰিব বিক্ৰী নহ'লেও সেই বস্তুটোৱে মোক অলপ আনন্দ নিদিবনে প্ৰত্যেকটো বস্তুৱে যে আপোনাক আনন্দ দিব প্ৰত্যেকটো বস্তুৰ পৰা যে আপুনি লাভৱান হ'ব সেইটোও কথা নহয় কিছুমান বস্তুৱে আপোনাক পইচা নিদিব পাৰে কিন্তু অনুভৱ দিব পাৰে ভাল লগা অনুভৱ যি অনুভৱ আপুনি কোনো টকা পইচাৰে কিনিব নোৱাৰে ভাল লগা অনুভৱবোৰ আপুনি কেনেকৈ কষ্টকৈ আয়ত্ত কৰি ল'ব লাগিব ভালে থাকক সকলো আৰু সেইটোৱে কামনা মোৰো ঠিক আছে এইডাল হৈ গ'ল এইডাল হৈ গ'ল এইডাল হৈ গ'ল এতিয়া আৰু আৰু গ্ৰীণ এডাল আছে পিংক হোৱাইট কম মানে মিলাই মিলাই গাঠি